নমস্কাৰ আজি অন্য এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আজি আমি চাম মোৰ ল'ৰা আনছে ৰাতিপুৱা ব্ৰেকফাষ্টতনো কি খায় মই সচৰাচৰ তাক ৰাতিপুৱাৰ ব্ৰেকফাষ্টত খিচিৰিয়ে খাবলৈ দিওঁ খিচিৰিখিনি মই প্ৰথমতে অলপ সময়ৰ কাৰণে ধুই থৈ খিচিৰিৰ লগতে চাউল জহা চাউল মুগৰ দালি মচুৰৰ দালি অকণমান আৰু কেতিয়াবা ৰহৰ দালিও দিওঁ আৰু যিমানবিলাক ভেজিটেবলছ থাকে সেউজীয়া শাক পাচলি যিমান ধৰণৰ থাকে জিকা ভোল কোমোৰা পানীলাও আদি গোটেইবিলাককে মিলাই পেলাই মই তাৰ খানাৰ লগত দিওঁ প্ৰথমতে দুচামুচ গৰু ঘিউ গৰম কৰি লৈ তাত পিঁয়াজ অকণমান দি তাতে গোটেই যিমানবিলাক ভেজিটেবলছ থাকে গোটেই ভেজিটেবলছবিলাক দি তাতে চাউল দালি গোটেইখিনি লগ লগাই দি পেলাই তাত সোৱাদ অনুসৰি নিমখ হালধি অকণমান জিৰা গুড়ি অকণমান জালুকৰ গুড়ি দি পেলাই গোটেইখিনি হুইচেল দিওঁ চাৰিটা হুইচেল দিয়াৰ পিছত খানাখিনি ৰেডি হৈ যায় আৰু সি সদায় এটা বইল কণীৰ লগত এই গোটেই খানাখিনি খায় ভিডিঅ'টো আজিলৈকে ইমানখিনিয়ে আছিলে ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ।